رباه عفوك إني من نور مدة يدايا و... بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيدنا ونبينا وحبيبنا وقدوتنا محمد بن عبد الله الصادق الوعد الأمين وعلى آله الطيبين الطاهرين وأصحابه الغر الميامين ثم أما بعد সন্মানিত শ্ৰোতামণ্ডলী আল্লাম আলাইকুম ৱাহমতুল্লি তালী বাৰু মজলিছে মাছাহিলৰ সাত নম্বৰ খণ্ডলৈ সকলোকে স্বাগতম আজিৰ প্ৰথমটো প্ৰশ্ন আমিন ভাই কৰিছে তেখেতৰ প্ৰশ্নটো হ'ল যে যিবিলাক বনজৰ জমিন আছে অৰ্থাৎ যাৰ কোনো মালিক নাই তো এনেকুৱা মালিকবিহীন যিবিলাক আনঅনড লেণ্ড হয় তো এনেকুৱাবিলাক মাটিৰ হুকুমটো কি হয় তেনেকুৱাবিলাক মাটিত গৈ পেলাই যদি কোনোবা ব্যক্তিয়ে বসবাস আৰম্ভ কৰি দিয়ে তো তেতিয়া তেওঁ সেই মাটি টুকুৰাৰ মালিক হৈ যাব নেকি তো চাওক এনেকুৱাবিলাক মাটিক জৰিয়তত আলআদুল মাৱাজ বুলি কোৱা হৈছে অৰ্থাৎ মালিকবিহীন মাটি তো এই সম্পৰ্কে ইমামে বখাৰী ৰহমতুল্লাহী আলহীয়ে তেখেতৰ কিতাপ বখাৰী শ্বৰীফত এটা অধ্যায় বান্ধিছে সেই অধ্যায়টোৰ নাম হ'ল বাবুন মান আহিয়া অৰুদান আমুৱেন এই অধ্যায়টো এই বিষয় যে যিজনে বনজৰ জমিন অৰ্থাৎ মালিকবিহীন মাটিত যিসকলে বসবাস কৰে বা তাত আবাদ হৈ গ'ল তো তেওঁলোকৰ হকুম কি হয় ত' সেই অধ্যায়টোত এটা হাদীচাম বখাৰী ৰহমত আলহী নকল কৰিছে হাদীচ নম্বৰ দুহেজাৰ তিনিশ পঁয়ত্ৰিছ এই হাদীচটো হজৰত আইছা ৰবি তালা নকল কৰিছে ফৰ্মাইছে আল্লাহ ৰছুল্ল আলহীলমে ফৰ্মালে মানে অৰ্থাৎ আল্লাহ নবী চাল্লাহ আলহীলমে ক'লে যিজন ব্যক্তিয়ে এনেকুৱা টুকুৰা মাটি গৈ পেলাই আবাদ কৰিলে এনেকুৱা টুকুৰা মাটিত গৈ পেলাই বসবাস কৰিলে যিটুকুৰা মাটিৰ কোনো গৃহস্থ নাই যি টুকুৰা মাটিৰ কোনো মালিক নাই এতিয়া আল্লাহ নবীয়ে ক'লে যে সেই টুকুৰা মাটি সেই আবাদ কৰোদাজনৰ হৈ যাব সেই আবাদ কৰোদাজন বেছি হকদাৰ হয় সেই মাটিৰ আৰু তাৰপিছত কোৱা হৈছে ৱক্লা অৰুৱাটো কাদা বিহি অমৰ ৰদিয়ল আনহু ফি খিলাফিহি হাজৰতে অৰুৱা ৰাহিমল্লাহ তেখেতে কৈছে যে হাজৰতে অমৰ ৰজিআল্লাহ খিলাফতৰ জামানাত অৰ্থাৎ যেতিয়া হাজত অমৰ খলিফা বনিছিলে তো তেতিয়া তেওঁ এনেকৈয়ে ফেচলা কৰিছিলে যে যদি কোনোবা বঞ্জৰ জমিনত আহি পেলাই আবাদ হৈ যায় আৰু তেওঁ যদি সেই মাটি টুকুৰা চোৱা চিতা আৰম্ভ কৰি কৰি দিয়ে আৰু তাত যদি তেওঁ ঘৰ দুৱাৰ বনাই লয় ত' হাজৰিত অমাৰ ৰজি অল্লাহ তালা নহয় সেই মাটি টুকুৰাৰ সেই বঞ্জৰ মাটি টুকুৰাৰ মালিক সেই মানুহজনক বনাই দিয়ে তো এই হাদিজটোৰ ওপৰত ভিত্তি কৰি পেলাই ফকাহে কেৰাম আৰু মহাদিচিন কেৰামসকলে এই মাছালাটো বায়ান কৰিছে যে যদি মালিকবিহীন এনেকুৱা মাটি আছে তো সেই মাটি টুকুৰাত আহি পেলাই যিজনে বসবাস কৰিব আৰু সেই মাটি টুকুৰাত যদি কোনোবাই আহি ঘৰ দুৱাৰ বনাই লয় তো সেইজনৰ সেই মাটি টুকুৰা হৈ যাব বাদা এয়াৰ ছানা এয়াৰ এখন কিতাপ আছে তাত লিখা হৈছে ফল মিল কু ফিল্মছা ইজি আল ইমা আ বি হানিফা তো ইয়াত কোৱা হৈছে যদি কোনো ব্যক্তিয়ে আমিৰ অৰ্থাৎ ৰাষ্ট্ৰপ্ৰধানৰ অনুমতি সাপেক্ষে অৰ্থাৎ চৰকাৰৰ অনুমতি সাপেক্ষে কোনো বঞ্জৰ মাটিত আহি পেলাই যদি আবাদ হৈ যায় তেতিয়াহ'লে সেই মাটি টুকুৰা তেওঁৰ হৈ যাব অৰ্থাৎ যদি চৰকাৰে তেওঁক সেই মাটি টুকুৰা দি দিয়ে তাত থাকিবলৈ যদি ইজাজত দি দিয়ে বা চৰকাৰে তেওঁক ৰেজিষ্টাৰ কৰি দিয়ে তেনেহ'লে তেওঁৰ কাৰণে সেইডোখৰ জেগাত থকা চৰকাৰৰ অনুমতি সাপেক্ষে তেওঁৰ কাৰণে থকা তাত জাইজ হয় সেইটো ইমাম বাবু হানিফা ৰাহমতাহি আলিহীৰ কৌল হয় আৰু ইমাবু হানিফা ৰহমতুল্লাহে আলহীৰ কৌলটোৱে হানফি মজহাবত কৌলে আছাহ আৰু কৌলে ৰাজে হয় অৰ্থাৎ তেখেতৰ এই কৌলটোৰ ওপৰতে ফাটোৱা দিয়া হয় তো এই সম্পৰ্কে বিস্তাৰিতভাৱে উস্তাজুল আছাদি দাহ দাৰলুম দেওবন্দৰ প্ৰাক্তন শেখুল হাদীজ উস্তাজি মহতৰম হাজ্লামা মুফতি ছাইদ আহমদ পালন পুৰী ৰাহমতাহে আলহী তেখেতৰ এখন কিতাপ আছে বুখাৰী শ্বৰীফৰ তেখেতে এখন ব্যাখ্যা লিখিছে তোহাতুল কাঢ়ি বিচাৰে ই ছাহি হিল বুখাৰী তই এই কিতাপখনৰ পাঁচ নম্বৰ খণ্ডৰ তিনিশ আশী নম্বৰ পেজত তেওঁ এই বিষয়ে খুব বিস্তাৰিতভাৱে লিখিছে আৰু তেখেতৰ উপৰিও ফটাৱা কাছিমিয়াৰ ঊনৈছ নম্বৰ খণ্ডৰ চাৰিশ দুশ আশী নম্বৰ পে'জত এই সম্পৰ্কে আছে আৰু ঠিক তেনেদৰে ফটাৱা হাক্কানিয়াৰ খণ্ড ছয় আৰু পৃষ্ঠা চাৰিশ সাত অনৱৰ্ডছ তাতো তেখেতে বিস্তাৰিতভাৱে মাছাল্লাহাটো লিখিছে ইয়াৰ পিছৰ প্ৰশ্নটো আব্দুল্লাহ ভাইৰ হয় তেখেতে এটা প্ৰশ্ন কৰিছে যে ঐদগাহত জনাজাহৰ নামাজ পঢ়াব পাৰে নে নোৱাৰে জনাজাৰ নামাজ ঈদগাহত জেজ আছেনে নাই তো আব্দুল্লাহ ভাই ঈদগাহত জনাজাৰ নামাজ পঢ়াব পাৰিব ইয়াত কোনো কাৰাহিয়াত নাই বিলা কৰাহীয়ত ঐদগাহত জনাজাৰ নামাজ পঢ়াব পাৰিব আৰু এই সম্পৰ্কে কিতাপুল নৱাজিল খণ্ড ছয় পৃষ্ঠা এশ তিৰাশী আৰু এশ চৌৰাশীত লিখা হৈছে ঠিক তেনেদৰে কিতাপুল মাছাইল খণ্ড দুই আৰু পৃষ্ঠা চৌৰাশী ফটামা মাহমুদিয়া জদিদ তাৰ খণ্ড তেৰ আৰু পৃষ্ঠা এশ ছয়ত্ৰিছ আৰু কিফায়তুল মুফটি খণ্ড চাৰি পৃষ্ঠা এশ পোন্ধৰত এই সম্পৰ্কে লিখা হৈছে ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল এজন ব্যক্তিয়ে প্ৰশ্ন কৰিছে যে বেংকৰ পৰা লোন ল'ব পাৰিবনে নোৱাৰে আৰু চৰকাৰৰ ফালৰ পৰা যিটো লোন দিয়া হয় ত' সেইবিলাক ল'ব পাৰিবনে নোৱাৰে তো চাওক যিকোনো এটা বস্তু ধাৰলৈ লোৱা জৰুৰ কাৰণে এইটো ইছলামত নাজাইজ নহয় এইটো একেবাৰে জাইজ হয় কেইবাটাও বস্তু আপুনি আপোনাৰ প্ৰয়োজন সাপেক্ষে কাৰো পৰা ধাৰলৈ লৈছে আৰু সেই বস্তুটো আকৌ ঘূৰাই দিয়াৰ আপোনাৰ ইৰাদা আছে নিয়ত আছে তেনেহ'লে এইটো একেবাৰে জাইজ কাম হয় যিটো কৰ্জে হাচানা বুলি কোৱা হয় চৰিয়তত অৰ্থাৎ সুদ নোহোৱাকৈ কোনো ইণ্টাৰেষ্টবিহীন যদি আপুনি কৰ্জ লয় ধাৰ লয় কাৰোবাৰ পৰা তেনেহ'লে এইটো একেবাৰে জাইজ আছে আৰু আল্লাহ নবী চাল আলহী বাছ্লামেও মানুহৰ পৰা ধাৰ লৈছে আৰু ধাৰ লোৱা এইটো চাবিত আছে بخاري شريفور حديث نمبر 2068. حديث عائشة رضي الله تعالى عنها رواية كريسه أن النبي صلى الله عليه وسلم اشترى طعاما من يهودي إلى أجل ورهنه درعا من حديد. ما يعشر رضي الله تعالى عنه كريسه لله الرسول صلى الله عليه وسلم أثار أثنا يهودي برا أثنا ندائي টাইম পিৰিয়ডৰ কাৰণে অলপ শস্য ধাৰলৈ লৈছিলে আৰু তেখেতে এই শস্যখিনি লওঁতে তেখেতৰ যিটো যুদ্ধত পিন্ধা যিটো লোহাৰৰ চোলা আছিলে এই চোলাটো বন্ধ কৰি ৰাখি থৈ আহিছিলে তো ইয়াৰ পৰা কি চাবিট হ'ল যে আল্লাহ ৰছুল চাল্লাহ আলি ৱাছল্লামেও প্ৰয়োজন সাপেক্ষে বস্তু ধাৰলৈ লৈছিলে ঠিক তেনেদৰে মুছলিম শ্বৰীফত চাৰি হাজাৰ এশ এঘাৰ নম্বৰ সাদীচত আহিছে হজৰততে আবু হজি আল্লাহ তালাটো নকল কৰিছে ফৰ্মাইছে ইস্তাক ৰসুল্লাহ্লামে চিন আটা চিন ফু যেবা ৰছুল্ল চাল আল্লামে এটা উট এজনৰ পৰা ধাৰ লৈ লৈছিলে আৰু যেতিয়া তেওঁক ঘূৰাবলগীয়া হ'ল তেতিয়া ঘূৰাওঁতে সেই উটটোতকৈ ভাল এটা উট অৰ্থাৎ সেই সেই উটটোতকৈ বয়সত ডাঙৰ এটা ভাল এটা উট তেখেতক ঘূৰাই দিছে আৰু তাৰপিছত আল্লাহ ৰছুল্ল আলহী ওচ্লামে ফৰ্মাইছে শিয়া ওকুম মহা আছিন ওকুম কদা আন তোমালোকৰ ভিতৰত সেইজন সৰ্বোত্তম ব্যক্তি হয় যিজনে খুব সুন্দৰভাৱে ঋণ পৰিশোধ কৰে ঠিক তেনেদৰে আৰু এখন হাদীচৰ কিতাপ আছে সোণে নাছাই ত' সোণেন নাচাইৰ হাদিছ নাম্বাৰ চাৰি হাজাৰ ছশ সাতাশী হাজৰতে আব্দুল্লাহ বিন আবু ৰাবিয়াহ ৰজি অলাহ তালহে ايه روايته نقل قريسه تكده فرميسه استقرض مني النبي صلى الله عليه وسلم أربعين ألفا فجاءه مال فدفعه إليه تحضرت عبد الله بن أبو ربيعة رضي الله تعالى عنه قريسه زي مربرا بار الله نبي صلى الله عليه وسلم سلس هزار درهم دهار لئيسي لئي أقول الله نبي صلى الله عليه وسلم ورسول তেওঁৰ সেই পইচাটোৰ ব্যৱস্থা হৈ গ'ল তেতিয়া আল্লাহনী চলাল্লাহ আলহী ওচ্লামে মোক সেই পইচাটো আকৌ ঘূৰাই দিছে আৰু তাৰপিছত আল্লাহনী ছাহ্লামে সেই চাহাবিজনক এই বুলি দোঁৱা দিছে বাৰকাল্লাহ উলাক ফি আহ্লিকা ৱাম যে আল্লাহ পাকে তোমাৰ সম্পদ আৰু তোমাৰ সতি সন্তান তোমাৰ পৰিয়ালবৰ্গক আল্লাহে বৰকত দান কৰক তাৰপিছত আকৌ আল্লাহ নবীয়ে কৈছে ইন্নামা জেজা উচ্চালফি আলহ আল্লাহনীয়ে ক'লে যে ধাৰৰ বদলা দুটা প্ৰথমটো হৈছে প্ৰশংসা কৰা অৰ্থাৎ যিজনৰ পৰা ধাৰ লোৱা হৈছে তেওঁৰ প্ৰশংসা কৰা আৰু দুই নম্বৰটো হৈছে সেই যিটো ধাৰ লোৱা হৈছে সেইটো আদায় কৰি দিয়া কিন্তু এতিয়া কথা হ'ল প্ৰশ্ন হ'ল যে বেংকৰ পৰা আমি লোন ল'ব পাৰিম নে নোৱাৰিম দচা হওক যিটো বেংকৰ পৰা যিটো লোন দিয়া হয় সেইটোতো সোধ হয় তাত আপোনাক ইণ্টাৰেষ্টতহে আপোনাক লোন দিব যদি ইণ্টাৰেষ্টবিহীন লোন হয় সুদমুক্ত লোন হয় তেতিয়াহ'লে সেইটো আপুনি বিলকুল ল'ব পাৰিব যাই যাজ যেনেকৈ চৰকাৰৰ ফালৰ পৰা কেতিয়াবা জিৰ' ইণ্টাৰেষ্টত লোন দিয়ে তো সেইটো আপুনি ল'ব পাৰিব তাত কোনো কথা নাইকিয়া কিন্তু যিটো বেংকৰ ফালৰ পৰা সুদৰ সৈতে যিটো লোন দিয়া হয় সেইটো একেবাৰে হাৰাম হয় জৰিয়তে সেইটো বিলকুল ল'ব নোৱাৰে কাৰণ ক'ৰাণ শ্বৰীফত আল্লাহ তবাৰ কটাই লয় চোৰাই বাকাৰ আয়াত নম্বৰ تور 75 ارشاد فرمايسي اعوذ بالله من الشيطان الرجيم احل الله البيع وحرم الربا ذي الله تبارك وتعالى ايمان وله قلور كرنه بيبار بنيت جوك حلال كوريس ارو هدوك حرام كوريس ارو تيك اندره سورة علي عمران ايات نمبر 130 ترى الله تبارك وتعالى كوريس يا ايها الذين امنوا যে হে ইমান ৱালাসকল লোদাহ তোমালোকে চক্ৰবৃদ্ধি হাৰত কেতিয়াও সুদ নাখাবা ৱট্টোল্লাহ তোমালোকে আল্লাহক ভয় কৰা লা কুমটো ফুলি সোণ যাতে তোমালোক সফল হ'ব পাৰা তো এই দুয়োটা আয়তৰ পৰা স্পষ্টভাৱে বুজা গৈছে যে ইছলামত সুদৰ যিকোনো কাৰোবাৰ হাৰাম হয় শ্বাহি মুছলিম শ্বৰীফৰ এটা হাদীচ আছে চাৰি হাজাৰ তিৰান্নব্বৈ নম্বৰ হাদীচ হয় حضرت جابر رضي الله تعالى عنه حديث تنقل قريس فرمايس لعن رسول الله صلى الله عليه وسلم آكل الربا ومؤكله وكاتبه وشاهديه وقال هم سواء فرمايس الله نبي صلى الله عليه وسلم هد خانتا هد خانتا هدار كان لكابها قروتا هدار حكي حانتا اي بلا قلوب لعنت معاذ الله استغفر الله আল্লাহোম মাহামিন হোম তো এই চাৰি প্ৰকাৰৰ মানুহৰ ওপৰত আল্লাহৰ নবীল্লা আনদ কৰিছ যিজনে সুদ খাব যিজনে সুদ খোৱাব অৰ্থাৎ যিজনে সুদ দিব আৰু তিনি নম্বৰ যিজনে সুদৰ কাৰণে লিখা মেলা কৰি দিব আৰু চাৰি নম্বৰ যিজন সুদ লোৱা আৰু দিয়া এই কাৰোবাৰটোত সাক্ষী বনিব এই গোটেই চাৰিটা কিছিমৰ প্ৰাণীৰ ওপৰত আল্লাহৰ নবীল্লা আনত কৰিছ আৰু আকৌ আকৌ শেষত কৈছে হোম চাৱা ঊন যে এই গোটেইকেইটা এই গোটেই চাৰিটা গুণাহত বৰাবৰ হয় অৰ্থাৎ সুদ খাওঁতে যিটো গুণাহ হ'ব সুদ দিওঁতেও সেইটো গুণাহ'ব সুদৰ কাৰণে সাক্ষী হোৱাকেইটাও একেটাই গুণাহ'ব আৰু সুদৰ কাৰণে যি লিখা মেলা কৰি দিব কাগজ পত্ৰত তো সেইজনো সেই একেই গুণাহৰ ভাগিদাৰ হ'ব তো আল্লাহৰ নবীয়ে যদি যিজনক লাইনত কৰে তো সেইজনৰ ক্লামতৰ দিনা অৱস্থা কি হ'ব তো আমি নিজেই চিন্তা কৰিব লাগে আল্লাহ তোমাৰ কথাবিলাক আমালোকে সকলোকে এনেকুৱা ধৰণৰ গুণাহে কবিৰাৰ পৰা আৰু হাৰাম কামৰ পৰা হেফাজত কৰক আৰু দিনৰ ওপৰত চহী হিচাপত আমোলৰ তফিক দান কৰক আৰু এই শেষৰ মাছ এলাটো যদি কোনোবাই চাবলৈ বিচাৰে তেনেহ'লে কিতাপৰ নৱাজিল খণ্ড এঘাৰ পৃষ্ঠা নম্বৰ পাঁচশ একৈছ আৰু চাৰিশ চৌৰান্নব্বৈ অনুষ্ঠান